হয় নিশ্চয়কৈ এই মুহূৰ্তত মই উপস্থিত আছো ৰূপহীহাটৰ উত্তৰ খাটোৱালৰ এটি দুৰ্ভগীয়া পৰিয়ালৰ বাসগৃহত আছো। আসলতে এই দুৰ্ভগীয়া পৰিয়ালৰ 19জনকৈ লোক আসলতে অন্ধ আৰু তেওঁলোকৰ যিজন মুৰব্বী আছে আব্দুল ওয়াহাদ তেওঁ আসলতে ইছলাম ধৰ্মমন্দিৰ লোকসকলৰ যি পবিত্ৰ গ্ৰন্থ আছে কুৰাণ শৰীফ, এই কুৰাণ শৰীফৰ আসলতে হাফিজ হয়, কিন্তু তেখেতে চকুৰে একো নেদেখাকেই এই আসলতে কুৰাণৰ হাফিজ হৈছে। কেনেকৈ হৈছে আমি এই বিষয়ে জানিব চেষ্টা কৰিম। তাৰ আগতে আমি মোৰ সহযোগী দেখুৱাম এই লোকসকলক আসলতে এই লোক দেখুৱাবৰ কাৰণে তেওঁলোকৰ আসলতে 19জনকৈ লোক যিহেতু অন্ধ, কিন্তু তেওঁলোকৰ ব্যৱসায়ৰ কাৰণে যিহেতু তেওঁলোক খুজি মাগি খায়, সেইকাৰণে অসমৰ বিভিন্ন ঠাইত তেওঁলোক যাবলগীয়া হয়, যাৰ বাবে আমি বেছি সংখ্যক লোকক কিন্তু আজি পোৱা নাই। আজি 7জনকৈ লোকক আমি ইয়াত উপস্থিত পাইছোঁ আৰু যিজন মুৰব্বী তেখেতকো আমি ইয়াতে পাইছোঁ। আমি তেখেতৰ লগত কথা পাতিব এই বিষয়ে কথা পাতিব চেষ্টা কৰিম। কি ক'ব আজি আপোনাৰ নামটো? আব্দুল ওয়াহিদ। কি ক'ব আপোনালোকৰ পৰিয়ালৰ যে 19জনকৈ লোক অন্ধ, কি ক'ব আহিব? আমালোকে এতিয়া চলি ফুৰি খোৱা অকম হৈ গৈছে, গতিকে এই ধৰ্মৰাজ মাননীয় এই হিমন্ত বিশ্ব শৰ্মা তেওঁ যেন এই অন্ধ পৰিয়ালৰ ফালে চাই যদি মৰম হয়, তেখেত যেন অন্ধ পৰিয়ালত তেওঁৰ বা এটা সহায় সহানুভূতি কৰি এই 19জনক, সকলোতো চলি ফুৰি খাব নোৱাৰা, গতিকে অক্ষম হৈ পৰিছোঁ। আপোনালোকে যদি পাৰে মৰম হয়। আপোনালোকৰ যিজন স্থানীয় বিধায়ক আছে নুৰুল হুদা, তেখেতে সহায় কৰিছেনে? নাই, কৰা নাই। মাজতে শুনিছিলোঁ আপোনালোকক গুৱাহাটী লৈ গৈ কিবা চিকিৎসা কৰিছে। এইটোৱে গুৱাহাটী লৈ গৈছে, এই 5 বছৰ যে লকডাউন আছিল সেই সময়তে লৈ গৈছে, আৰু আন আন মিডিয়াসকল আহিছিল, তেখেত আমাক চাবলগীয়া চেষ্টা কৰিছে। আৰু যে কোকৰাঝাৰৰ কি কয় কি আছিল কমলা ৰাণী ধৰ্ম, তেওঁ প্ৰতিশ্ৰুতি দিছিল যে এই পৰিয়ালটো আমি চাম, তেওঁ ফেল হোৱাৰ দৰণে আমি একো পোৱা নাই। যদি তেওঁ এই পাছ কৰিব পাৰিলেহেঁতেন, নিশ্চয় এটা না এটা সহায় আমাক কৰিলেহেঁতেন। স্থানীয় যিজন বিধায়ক আছে নুৰুল, তেখেতক কোনো আৰ্থিক সাহায্য আপোনালোকে নাই, তেওঁৰ পৰা অহা নাই, কোনো সাহায্য পোৱা নাই। আপুনি এটা চেক কৰি আপুনি মেডি মাৰি এইটো কি কয় মাৰি আপোনালোকে নেট মাৰি তেওঁ কিবা সহায় কৰিছে নেকি? না, তেওঁ কৰা নাই, কৰিব লাগিছিল। বিধায়ক যদি কৰা কৰ্তব্য আছিল, কিন্তু কোনো সহায় আপোনালোকক কৰা নাই। কৰাৰ মাজত এইটোৱেই কৰিছে আমাক এই মানুহকেইজন গাড়ী যোগাই গুৱাহাটীলৈ লৈ গৈছিল। ধন্যবাদ আপোনাক। আচলতে যি দেখা গৈছে ইয়াত মই আৰু এটা দৃশ্য আপোনালোকক দেখুৱাব অনুৰোধ কৰিম মোৰ সহযোগীক। এই যে ইয়াত আছে সৰু এটা শিশু আছে, 2 বছৰীয়া শিশু। আচলতে এই শিশুটো আচলতে অন্ধ হয়। যি দেখা গৈছে এই শিশুটো আচলতে অন্ধ। আনহাতে যিজন মুৰব্বী আছিলে, মই আমি বৰ্তমান যিজনৰ লগত কথা পাতিছোঁ তেখেত কিন্তু কোৰাণৰ হাফিজ হয়। আপুনি কোৰাণৰ হাফিজ হয় নেকি? জি, সুধি চাওক আপুনি। নাই, এনে আপুনি যিহেতু অন্ধ, চকুৰে নেদেখে, কেনেকৈ হাফিজ হৈছে? আমি শুনি পেলাই আমাৰ যেনে শিক্ষক, আমাৰ জনা শিক্ষক জনাবৰ ওচৰত শুনি মুখাস্ত কৰিব লাগিছে। আমি কোৰাণক চাই পেলাই এটা আয়াত মুখাস্ত কৰিব নোৱাৰোঁ, আপুনি শুনি পেলাই মুখাস্ত কৰিছোঁ। হয়, ধন্যবাদ আপোনাক। আচলতে এখেতে শুনি পেলাইহে আচলতে সম্পূৰ্ণ কোৰাণৰ হাফিজ হৈছে, কোৰাণ মুখস্থ কৰিছে। আৰু এজন ব্যক্তি আছে, তেখেতৰ লগত আমি এই বিষয়ে জানিব চেষ্টা কৰিম। হয়, কি ক'ব আপোনালোকৰ 19জনকৈ লোক যিহেতু অন্ধ, আপোনালোক কেনেকৈ চলে? আমালোকে দূৰদেশত গাঁৱত ঘূৰি মানে চলি থাকোঁ, খুজি মেলি চলি থাকোঁ। চৰকাৰে আমালোকৰ কিবা সহায় সহায় কৰা যেনে দেখা গৈছে। ইয়াত মাত্ৰ 7জন উপস্থিত আছে, বাকীকেইটা বাহিৰত আছে। বাহিৰত ক'ত ঘূৰে? ডিমাপুৰ আছে, যোৰহাট আছে, গুৱাহাটী আছে, ঘূৰি পেলাই চলি আছে। কি কৰে তাত? খুজি মেলি চলি থাকে, মানুহৰ চলি থাকে। যিজন ইয়াৰ বিধায়ক আছে আপোনালোকৰ বিধায়ক, তেখেতে কোনো সহায় আগবঢ়াইছে? না, সহায় কৰা নাই। কোনো সহায় কৰা নাই, এখনো কোনো সহায় কৰা নাই, আৰ্থিকভাৱে সহায় কৰা নাই, আৰ্থিকভাৱে সহায় কৰা নাই। আমি জনামতে আপোনালোক গুৱাহাটীত লৈ গৈছিল চিকিৎসাৰ কাৰণে, চিকিৎসাৰ কাৰণে লৈ গৈছিলে, বাহিৰৰ পৰা ডাক্তৰ আহিছে, তাকে মানে চেকআপ কৰিছে, ভাল নহ'ব বুলি কৈছে, মানে আপোনালোকক কেতিয়াও ভাল নহয় বুলি কৈছে, ভাল নহ'ব বুলি কৈছে। হয় হয়, ধন্যবাদ। আচলতে এইদৰে দেখা গৈছে যিজন বিধায়ক আছে, স্থানীয় বিধায়ক, তেখেতেও কিন্তু চেষ্টা কৰিছিলে, গুৱাহাটীলৈ লৈ গৈছিলে, চিকিৎসকৰ দ্বাৰা আচলতে পৰীক্ষা কৰাইছিলে, যদিও চিকিৎসকে কোৱা মতে তেওঁলোকক কেতিয়াও আচলতে এই ৰঙীন পৃথিৱীখন তেওঁলোক দেখিব নোৱাৰে, যাৰ বাবে আচলতে যি দেখা গৈছে এই ১৯জন পৰিয়ালৰ, যিহেতু ইয়াত ৭জনকৈ ব্যক্তি ইয়াত উপস্থিত আছে, বাকীকেইজন উপস্থিত নাই, বিভিন্ন ঠাইত গৈছে, আৰু চৰকাৰক আহ্বান জনাইছে ইয়াৰ এটা তেওঁলোকক কিবা এটা সাহায্য প্ৰদান কৰিবৰ কাৰণে। ৰূপহীহাটৰ পৰা ৰাবুল হুছেইন, ND 24। আপুনি চাই আছে ND 24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।